নমস্কাৰ বন্ধুসকল, য়াংষ্টাৰ পোল্ট্ৰি লাভ সকলোকে স্বাগতম। মই আহিলোঁ বেটিয়নী অকাগত নিপল লিংকাৰ ছিষ্টেমৰ প্ৰেছাৰ কণ্ট্ৰলটো চাই দিব লাগিব, যিহেতু এইটো বহুত দিন ছাৰ্ভিচিং কৰা নাই। 4টা বেছ এতিয়া ওলাই গৈছে, ছাৰ্ভিচিং কৰিবৰ কাৰণতে আহিছোঁ। অলপমানকৈ প্ৰব্লেম দি আছে, চাই দিবৰ কাৰণতে আহিছোঁ। আৰু আপোনালোকে দেখা পাইছে বুডিঙৰ কাম লগাই আছে, অহা কাইলৈ পোৱালি আহিব। আৰু গৰম ছিজনত এটা প্ৰব্লেম আহে, আপোনালোকক কৈ দিছোঁ। বহুতৰ ফাৰ্মত কি হয়, মুৰ্গী পিছফালে আপোনাৰ ডপিংটো লাগি থাকিলে তাত মাখিয়ে পোক দি পেলাই আপোনাৰ মুৰ্গীটো আপোনাৰ ক'ব গ'লে বেয়া কৰি দিয়ে, ঘাঁহ লগাই দিয়ে আৰু এইকেইটা মৰ্টেলিটি হৈ যায়। পিছত সেই মাখিয়ে ঘাঁহ লগা মুৰ্গীটো আপোনালোকে পোকবিলাক মৰিবৰ কাৰণে, যিবিলাক মাখিয়ে বেয়া কৰে, সেই পোকবিলাক মৰিবৰ কাৰণে কি মেডিচিন ইউজ কৰিব, সেই মেডিচিনটো আজি আপোনালোকক ক'ম। আৰু বুডিং বনাই আছে, আপোনালোকে দেখা পাইছে ছাইডত হেক্সা জালি লগাই দিছে। এতিয়া গৰম ছিজনত ভেণ্টিলেশ্যনটো ভাল হ'বৰ কাৰণে হেক্সা জালি লগাই দিছে। এতিয়া বুডিংটো বেছিকৈ হিট হৈ নাযায়, বেছিকৈ বুডিংটো হিট হৈ গ'লেও পোৱালিবিলাক ঘামি যায়, ঘামি পেলাই পোৱালি আপোনাৰ ক'ব গ'লে মৰ্টেলিটি হৈ যাব, ডিহাইড্ৰেশ্যনত আহি যাব আৰু বডি ৱেট লছ কৰি দিব। যদি আপোনালোকে বুডিংটো যদি ইয়াৰ ভেণ্টিলেশ্যনটো ভালকৈ নাৰাখিব গৰমত, এইটো প্ৰব্লেম আহি যাব। আৰু ডাৱৰীয়া বতৰ কৰিলে আপোনালোকে ছাইডৰ পালটো লগাই থ'ব পাৰিব, তেতিয়া প্ৰব্লেম নাই। কিন্তু বেছিকৈ গৰম দিলে পালটো আপোনালোকে ওপৰফালৰ পৰা খুলি ৰাখিব লাগিব, হাফ পালহে লগাব পাৰিব গৰমত। পূৰা ফুল আপোনালোকে ফাৰ্মখন যদি বেৰি দিব, বেছিকৈ টেম্পাৰেচাৰ হৈ গ'লেও প্ৰব্লেম হয়। বুডিং টেম্পাৰেচাৰটো বেছিকৈ নালাগে আপোনাৰ। বুডিং টেম্পাৰেচাৰ ক'ব গ'লে গৰম ছিজনত অট'মেটিকেই বনি যায়, আপোনাৰ 200 পৰা বাল্ব লগাই দিলেই আপোনাৰ বুডিং টেম্পাৰেচাৰটো বনি যায়। ঠাণ্ডাকালি হ'লে গেছ বৰ্ডাৰ, ইলেক্ট্ৰিক বৰ্ডাৰ এইবিলাক লগাবলগীয়া হয়। গৰম ছিজনতটো প্ৰয়োজন নাই, আপোনাৰ 200 পৰা বাল্বতে টেম্পাৰেচাৰটো বনি যায়। আৰু বুডিং টেম্পাৰেচাৰটো ৰাখিব লাগে 32 পৰা 34 প্ৰথম দিনাখন। তাৰপিছত আকৌ টেম্পাৰেচাৰটো কমাই যাব লাগে কমানতে। টেম্পাৰেচাৰৰ পিছত আপোনাৰ কি হয়, যেতিয়া মুৰ্গীটো মিচিয়ৰ্ড হয় সেই সময়ত টেম্পাৰেচাৰটো ৰাখিব লাগে 25 to 26। তাতকৈ ওপৰত হ'ব হ'লেও বাৰ্ডটো আপোনাৰ কি হয়, এই বডি ৱেটটো আপোনাৰ যিমানটো আহিব লাগে নাহে বেছিকৈ ফাৰ্মখনত টেম্পাৰেচাৰ হৈ গ'লে। ক'ব গ'লে গৰমত আমাৰ 34, 35, 36, 38লৈকে টেম্পাৰেচাৰ পাই যায়। সেই সময়ত হিট ষ্ট্ৰ'কত মৰ্টেলিটিটো হৈ যায়। আৰু হিট ষ্ট্ৰ'কত মৰ্টেলিটি কমাব হ'লে বহুত প্ৰকাৰে মেনেজমেণ্ট কৰিবলগীয়া হয়। ফাৰ্মখন কুলিং কৰি ৰাখিবলগীয়া হয়, ফেন লগাবলগীয়া হয়, স্প্ৰিংকলাৰ লগাবলগীয়া হয় ওপৰত, আৰু বাৰ্ডবিলাক খেদি ৰাখিবলগীয়া হয়। একে জেগাতে যদি বাৰ্ডবিলাক যদি বহি থাকে তেতিয়াও মৰ্টেলিটি হৈ যায়। বাৰ্ডবিলাক আপোনালোকে যদি খেদি থাকে, ডিষ্টাৰ্ব কৰি থাকে, তেতিয়াও মৰ্টেলিটি কম হয়। আৰু ভুচিটো পাতলা ৰাখিব লাগিব। গাঁৱৰ লেভেলত কৰাসকলে যদি ভুচিটো বেছিকৈ ডাঠ ৰাখিব, তেতিয়া হিট ষ্ট্ৰ'কত বাৰ্ডটো মৰ্টেলিটি হৈ যায়। ভুচিটো গৰম ছিজনত বেছিকৈ ডাঠ ৰাখিব নালাগে, 1/2 ইঞ্চিহে ৰাখিব লাগে। নিপল লিংকাৰ ছিষ্টেম হ'লে ইয়াত পানী পেলাব নোৱাৰে, ড্ৰাই শুকান হৈ থাকে। এতিয়া বুডিং কৰিব সময়ত এতিয়া 2 ইঞ্চি ডাঠ দিছে, পিছত এইটো ভুচিয়ে পাতলা কৰি দিব, গোটেই ফাৰ্মখন মেলি দিব, তেতিয়া 1/2 ইঞ্চি থাকিব। ক'ব গ'লে 30 ডেইজৰ পৰা 1/2 ইঞ্চি ভুচিতহে ৰাখিব লাগে। যেতিয়া পাখিটো সম্পূৰ্ণ আহি যায় বাৰ্ডটো, তেতিয়া টেম্পাৰেচাৰটো বেছিকৈ হয়, পাখিটো যেতিয়া গাঢ় হৈ যায়। সেই সময়ত ক'ব গ'লে ভুচিটো পাতলা কৰি দিব লাগে। আৰু ভুচিটো ৰেগিংটো মাৰিব লাগে সদায় ৰাতিপক্ষত মাৰিব লাগে গৰম ছিজনত। যদি গৰম ছিজনত আপোনালোকে দিনৰ পক্ষত যদি ৰেগিং মাৰি দিব, ভুচিটো বেছিকৈ ড্ৰাই হৈ যাব, বাৰ্ডটোৱে বেছিকৈ গৰম পাব আৰু হিট ষ্ট্ৰ'কত মৰ্টেলিটি হৈ যাব। আৰু গৰম ছিজনত ক'ব গ'লে আপোনালোকে ইলেক্ট্ৰলাইটটো চলাব, আপোনালোকে গুড় পানীটো চলাব পাৰে, আৰু চাৰ্কোহল P2 মেডিচিন ইউজ কৰিব পাৰে বডিটো ঠাণ্ডা ৰাখিবৰ কাৰণে, পানীটো বেছিকৈ খাবৰ কাৰণত। আপোনাৰ ডিহাইড্ৰেশ্যনত আহি গ'লে মুৰ্গীটো ক'ব গ'লে উইক, দুৰ্বল হৈ যায়। আৰু আপোনালোকে বেছিকৈ ৰ'দ দিনত পেৰাচিটামল চলাব পাৰে। মুৰ্গীটো বেছিকৈ বডিত টেম্পাৰেচাৰ হৈ গ'লে ক'ব গ'লে মুৰ্গীটো জ্বৰ নিচিনা হৈ যায়, পেৰাচিটামল চলালে বডি টেম্পাৰেচাৰটো ডাউন কৰি দিয়ে ক'ব গ'লে। আৰু এতিয়া বুডিং বনাই আছে, আপোনালোকে দেখা পাইছে। এইবুলি কিমান পোৱালি দিব নগামিলা? 1700 পোৱালি, 1700 পোৱালি দিব। আৰু নিপল লিংকাৰত আপুনি যে এতিয়ালৈকে কেইটা বেছ উলিয়ালে? 4 বেছ ওলাই গ'ল। কিবা প্ৰব্লেম পাইছে নেকি? প্ৰব্লেম নাই পোৱা ন? নিপল লিংকাৰত তেখেতে এতিয়ালৈকে 4টা বেছ উলিয়াইছে। এইটো নিপল লিংকাৰ ছেট মই ছাপ্লাই দি পেলাই ইনষ্টলেশ্যন কৰি দিছোঁ তেখেতৰ ফাৰ্মত। আৰু তেখেতৰ ফাৰ্মত যেতিয়া নিপল লিংকাৰ ইনষ্টলেশ্যন কৰিছিলোঁ, সেই ভিডিঅ'টো মই ডিছক্ৰিপশ্যনত দি দিছোঁ, লিংকত আপোনালোকে চাব পাৰে। আৰু এতিয়া আপোনালোকক মই ক'ব ওলাইছোঁ, যিটো মাখিয়ে যে বেয়া কৰে, বেয়া কৰা মুৰ্গীটো যোনবিলাক পোক হৈ যায় পিছফালে ক'ব গ'লে, পোকটো কেনেকৈ মাৰিব আপোনালোকক কৈ দিছোঁ। ডেচিছ ল'ব, যিটো পথাৰত ইউজ কৰে ডেচিছ, আৰু সেই ডেচিছটো আপোনাৰ ফিছাৰীটো ইউজ কৰে। ফিছাৰীত যেতিয়া বেছিকৈ আপোনাৰ পোক হৈ যায়, পানী পোকটো মাৰিবৰ কাৰণে সেই ডেচিছটো ইউজ কৰে। কোনো ছাইড এফেক্ট নহয়, কেনেকৈ ইউজ কৰিব লাগে আপোনালোকক কৈ দিছোঁ। ডেচিছটো আপোনালোকে পানীৰ লগত দি ল'ব, দি পেলাই তাত অলপ নাৰিকল তেল দিব, দি পেলাই আপোনালোকে বেজি চিজ ল'ব। চিজ লৈ পেলাই যোনটো জেগাত মাখিয়ে পোক দি দিছে, ঘাঁহ হৈ গৈছে, সেই পোকৰ ওপৰতে আপোনালোকে দি দিব, আপোনালোকে বেজিয়ে দি দিব ওপৰত। তেতিয়া কি হ'ব, পোকবিলাক মৰি পেলাই চব ওলাই আহিব। তাৰপিছত আপোনালোকে ঘাঁহটো ভালকৈ ধুব, ধুই পেলাই শুকান হালধি ল'ব, শুকান হালধিটো সেই ঘাঁহটোত লগাই দিব। পিছত মুৰ্গীটো আপোনাৰ কি হ'ব, শুকান হালধিটোত ক'ব গ'লে প্ৰাকৃতিক এণ্টিবায়'টিক হয় ক'ব গ'লে। শুকান হালধি আপোনালোকৰ যোনটো ঘাঁহ হৈছিলে মুৰ্গীটো, সেই ঘাঁহটো শুকাই যাব।
সেইগতে আপোনালোকে ভাল কৰিব পাৰে পোকে ধৰা মুৰ্গীবিলাক এতিয়া তেখেতে 2টা মুৰ্গী ৰাখিছিলে আৰু এটা মুৰ্গীত তেনেকৈ ক'ব গ'লে এতিয়া বেয়া কৰি দিছে মাখিয়ে গৰম ছিজনত এই প্ৰব্লেমটো হয়ে ক'ব গ'লে বাছু প্ৰিমিয়াম বাৰমতী এইকেইটা কোম্পানী ক'ব গ'লে মেডিচিনটো আপোনাৰ পোকে নধৰিবৰ কাৰণত যিটো আপোনাৰ ড্ৰপিং পিছফালে লাগি ধৰে তাত মাখি পৰি পেলাই বেয়া নকৰিবৰ কাৰণে সেই মেডিচিনটো দানাৰ লগতে দি দিয়ে আৰু কিছুমান কোম্পানীত আপোনাৰ সেই মেডিচিনটো নিদিয়ে সেই নিদিয়া কোম্পানীবিলাকৰ বাৰ্ডবিলাকত বেছিকৈ মাখিয়ে বেয়া কৰে এতিয়া ক'ব গ'লে বাছু বাৰমতী আৰু আপোনাৰ প্ৰিমিয়াম এইকেইটা কোম্পানীত ক'ব গ'লে পোকে ধৰাটো বহুত কম হয় মানে পোকে নধৰে ক'ব গ'লে মেডিচিনটো দি দিয়ে দানাৰ লগত সেই দানাৰ লগত যদি মেডিচিনটো নিদিয়ে তেতিয়া আপোনাৰ মাখিয়ে বেছিকৈ বেয়া কৰে বাৰ্ডটো এতিয়া মই কামত লাগোঁ আপোনালোকে দেখা পাইছে আগলৈ এতিয়া মই ৰেগুলেটৰ ছাৰ্ভিচিঙৰ কামত লাগিম আৰু এজন ছাবস্ক্ৰাইবাৰ আছে তেখেতে নিপুল ডিংকাৰ ছেট মোৰ ওচৰত অৰ্ডাৰ লগাই থৈছে 120 ফুট দীঘল ফাৰ্ম তেখেতৰ ফাৰ্মতো যাবগৈ লাগিব গৈ লৈ পেলাই মই টেংকি ছেটৰ যিবিলাক মেট্ৰেছ লাগিব ফিটিংছবিলাক এখন লিষ্ট বনাবগৈ লাগিব তেখেতৰ ফাৰ্মতো যাম তেখেতৰ ফাৰ্মখনো আপোনালোকক দেখাম আৰু এতিয়া মই কেমেৰাটো বেক কৰি পেলাই দেখাই দিছোঁ যোনটো মাখিয়ে বেয়া কৰিছে বাৰ্ডটো তেখেতে 2টা বাৰ্ড ৰাখিছিলে ফাৰ্মত এটা বাৰ্ড বেয়া কৰি দিছে ক'ব গ'লে এইটো দেখা পাইছে এটা বাৰ্ড ৰাখি থৈছে এইটো বাৰ্ডত কোনো প্ৰব্লেম অহা নাই এটা বাৰ্ড বাহিৰৰ ফালে আছে এইটো থৈ দিছিলে তেখেতে নোচোৱা অৱস্থাত ক'ব গ'লে চাইটো থাকিব নোৱাৰে বাৰ্ড সৰহকৈ থাকিলে চাই থাকে এতিয়া সেই মাখিয়ে বেয়া কৰি দিছে সেই বাৰ্ডটোক মই দেখাই দিছোঁ আপোনালোকক আৰু এটা মেডিচিন পায় কি মেডিচিন পায় সেইটো দিব পাৰি মাখিয়ে যে বেয়া কৰিলে বিহান্স কোম্পানী টপ ক্লিয়াৰ স্পিয়াৰ সেইটো মেডিচিন দি দিলেও পোকবিলাক মৰি যায় ন পোকবিলাক মৰি যায় এই গৰু ছাগলীৰ পৰা ধৰি নাই যিবিলাক পোক লাগে সমস্ত ভাল হৈ যায় সম্পূৰ্ণ পোক উলিয়াই দিয়ে সেই মেডিচিনটো স্পিয়াৰ কৰি দিব লাগে বিহান্স কোম্পানী টপ ক্লিয়াৰ মেডিচিনটোৰ নাম ন এই বেষ্ট প্ৰডাক্ট বিহান্সৰ এতিয়া মই বাহিৰৰ ফালে মই আপোনালোকক দেখাই দিছোঁ আপোনালোকে দেখা পাইছে এইটো এতিয়া মাখিয়ে বেয়া কৰি ৰাখিছে আপোনালোকে দেখা পাইছে কি হয় মুৰ্গীটো আপোনাৰ যদি ট্ৰিটমেণ্ট নল'ব মুৰ্গীটোৰ পিছত কি হ'ব মাখিয়ে গোটেই পিছ চাইডটো খাই পেলাই একদম পোক দি দিয়ে পোকে আপোনাৰ খাই পেলাই পিছত একদম মৰ্টেলিটি হৈ যায় বাৰ্ডটো এতিয়া বৰ্ডিংটো বনালে স্কোৱাৰ বৰ্ডিং আপোনালোকে দেখা পাইছে স্কোৱাৰ বৰ্ডিং বনাইছে এতিয়া ইয়াত 2টা এইফালে বনাইছে আপোনালোকে দেখা পাইছে পাৰ্টিশ্যন কৰি দিছে 2টা পাৰ্টিশ্যন চব হেক্সা জালি দি পেলাই কৰিছে এতিয়া যিহেতু গৰম ছিজন এতিয়া হেক্সা জালি দি পেলাই কৰিব পাৰিব ঠাণ্ডা ছিজন আহিলে ছাইডত তেতিয়া লগাবলগীয়া হয় প্লেন চিট ইউজ কৰিবলগীয়া হয় তলৰ ভুচিটো লদা পাতিলে আপোনালোকে এটা মেডিচিন স্প্ৰে' কৰিব পাৰিব কুহুমীয়া কোম্পানীত সেই মেডিচিনটো আপোনালোকক মই দেখাই দিম সেই মেডিচিনটো আপোনালোকে 1 লিটাৰ পানীত 10 ml বা 15 ml কে আপোনালোকে ইউজ কৰিব পাৰে ডক্টৰ জাইম আপোনালোকক দেখাই দিছোঁ ভুচিটো আপোনাৰ ভুৰভুৰীয়া কৰি দিব ক'ব গ'লে লদা হ'লেহে লদাটো ভাগি যায় মেডিচিনটো মাৰিলে আৰু ডিসইনফেক্টেড হয় এইটো মেডিচিন মাৰিলে যিবিলাক আপোনাৰ বীজাণু হ'ব বীজাণুবোৰ মৰি যায় আৰু এই মেডিচিনটো মাৰোঁতে পানী পাত্ৰবোৰ অঁতৰাই ল'ব লাগে অঁতৰাই লৈ পেলাই মাৰিব লাগে পানীত পৰিব দিব নালাগে আপোনালোকে দেখা পাইছে ডক্টৰ জাইম এইটো আপোনালোকে ইউজ কৰিব পাৰে 15 ml পৰা 10 ml 1 লিটাৰ পানীত ইউজ কৰিলত ভুচিটো ভাল কৰি ৰাখিব এইটো মেডিচিনে প্ৰাইচটো কিমান আছে সেইটো মই দেখাই দিছোঁ প্ৰাইচটো আপোনাৰ ক'ব গ'লে কষ্টলি হয় মেডিচিনটো 1 লিটাৰ মেডিচিনটোত আপোনালোকে দেখা পাইছে 793 টকা ইয়াত ক'ব গ'লে 10% 15% ডিছকাউণ্টো থাকিব 793 টকা নলয় আপোনালোকে হোলচেল যদি আপোনালোকে ভেটেৰিনেৰীৰ পৰা আনে হোলচেল ডাঙৰ দোকানৰ পৰা আনিলে অলপ কমত পাই যাব মেডিচিনটো আপোনালোকক দেখাই দিলোঁ এইটো আপোনালোকে মেডিচিন ইউজ কৰিব পাৰে ভুচিটো ভাল কৰি ৰাখিবৰ কাৰণত ভুচিটো ভুৰভুৰীয়া শুকান কৰি ৰাখিবৰ কাৰণে আপোনালোকে শুকান চূণটো ছটিয়াই পেলাই আপোনালোকে ৰেগিং কৰি দিব পাৰে মৰ্ণিং টাইমত বা আপোনালোকে ৰাতি টাইমত দিব পাৰে গৰম ছিজনত আপোনালোকে চূণটো দিব হ'লে গৰমত চূণটো অলপ মানে গৰম নিচিনা হৈ যায় ভুচিটো সেইটো কাৰণতে গৰম ছিজনত ভুচিটো দিব হ'লে মৰ্ণিং টাইমত ঠাণ্ডাতে দিব আৰু আপোনালোকে ৰাতি হ'লে ইউজ কৰিব পাৰিব চূণটো গুড়ি চূণটো ছটিয়াই পেলাই ভুচিটো ৰেগিং কৰি দিলেও ফলিয়াটো ভাল হৈ থাকে ক'ব গ'লে আৰু এটা বস্তু দিব পাৰে ছুপাৰ ফছফেট যোনটো সাৰ সেইটো আপোনালোকে ইউজ কৰিব পাৰে ছুপাৰ ফছফেট সেইটো সাৰটো ইউজ কৰিলেও ভুচিটো শুকান ড্ৰাই কৰি ৰাখিব আৰু বীজাণুমুক্ত হৈ থাকিব ক'ব গ'লে চূণটো দিছিলেও আপোনাৰ বীজাণুমুক্ত হৈ থাকে আৰু আপোনালোকে ভুচিটোৰ ওপৰত ব্লিচিং পাউডাৰটো দিব পাৰে ব্লিচিং পাউডাৰটো ছটিয়াই পেলাই ৰেগিং কৰি দিলেও বীজাণুমুক্ত হৈ যাব যোনবোৰ বেক্টেৰিয়া ভাইৰেল হয় ফলিয়াটোৰ ওপৰত এইবিলাক আপোনাৰ মৰি যাব ক'ব গ'লে চাই লওক দেই শিকি ল'ব আৰু পিছত যাতে আৰু নিজে খুলিব পাৰে হা
সেইটো টান থাকিব খুলিবলৈ ভয় নাই পিছত ফিটিংটো শুদ্ধ নহ'লে মোৰ কামটো বাঢ়ি যাব তাৰমানে খুলিবলগীয়া নহয় পানীটো যদি একদম ক্লিনকৈ আনে কিন্তু মই কেয়াৰলেছ মানুহটো সেইটো কাৰণে মানে এই বেষ্ট আকৌ বৰ ধুনীয়াকৈ গৈছে তাৰ আগৰ বেষ্টটো ধুনীয়াকৈ গৈছে এই এক বেষ্টত মোৰ অকণমান খেলি মেলি হৈ গ'ল সেইটো কাৰণে মই ফাৰ্ষ্ট খোলাটো অকণমান টান আছে টান হয় ফুল প্ৰেছাৰ দিছে টান হৈ গ'ল উঠা নমা থাকে আছে এই দুখন এইখিনি এই ওপৰত আছে পুৰা 14 days non-stop stop main ya piso best mane acid dim লগত এই এচিডটো যদি অকণমান দি দিব পৰা হয় নহয় একদম নাপালগা আৰু মানে এই আমাৰ ভিটামিনবোৰ বেছি পাই যায় বস্তু পটকৈ আহি যায় গোট আহিলেই খেলিব আৰু গোট নাহিলেও এফচিয়া পায় বডি ৱেইটহে মেইন মানে ফিট কনভাৰ্চন ৰেচিঅ' কণ্ট্ৰল কৰে বডি ৱেইটে নাই খোলা নাই অফ কৰি থোৱা আছে খুলি দিব লাগিব নেকি টেংকিত আছে ফুল আছে এটাত ফুল আছে কমপ্লিট প্ৰেছাৰ কণ্ট্ৰলাৰটো গোটেই ছাৰ্ভিচিং কৰি হৈ গ'ল প্ৰপাৰ কাম কৰি আছে এতিয়া মই ইয়াৰ পৰা যাব লৈছোঁ পবিত্ৰ তামুলী এতিয়া পবিত্ৰ তামুলী তেখেতৰ ফাৰ্মত যামগৈ তেখেতৰ মানে টেংকি মেটেৰিয়েলছবিলাকৰ হিচাপ দিমগৈ তেখেতৰ নিপল লিংকাৰ ছেট ইনষ্টলেশ্যন কৰিম 120 ফুট প্লাছেই আছে ফাৰ্মখনৰ দীঘলটো আৰু বুডিংটো কেনেকৈ বনালে সেইটোতো আপোনালোকে দেখা পালেই বুডিংটো বনাই হোৱাৰ পিছত 4 স্কোৱাৰটো কভাৰ কৰি দিলে এইটো ছাইডত যেটো যে দিছে এইটো বস্তা পাল নহয় বস্তা পালটো দিলে কি কাৰণত ভাল হয় বাৰু বস্তা পালত নেঘামে ন বস্তা পালটো দিলে পোৱালিটো নেঘামে আপোনালোকে গম পাইছে সেইকাৰণে বস্তা পালটো ইউজ কৰিছে যোনটো দানা আহে দানা অহা বস্তাটো ফালি লৈ পেলাই পালৰ আগতে চিলাই পেলাই ঘেৰি দিছে আপোনালোকে দেখা পাইছে এইটো বুডিং টেম্পাৰেচাৰটো বনাবৰ কাৰণে এতিয়া ছাইডত আপুনি পাল লগাবনে নলগায় ছাইডত লগাব ডাবল পাল থাকিব বুডিং অৱস্থাত টেম্পাৰেচাৰটো যথেষ্ট লাগে ক'ব গ'লে 32 to 34 লৈকে ৰাখিবলগীয়া হয় নহয় জানো বুডিং টেম্পাৰেচাৰ এতিয়া ছাইডতো পাল লগাব এতিয়া আপোনালোকে দেখা পাইছে বুডিংটো এতিয়া গোটেই স্কোৱাৰটো বেৰি পেলালে এতিয়া ওপৰত চিলিং নালাগে যিহেতু গৰম কালি ছাইডটো বেৰিলে হৈ গ'ল বেছিকৈ যদি আপোনাৰ গৰম থাকে তেতিয়াতো ভিতৰৰ এইটোও নালাগে খুলি দিব লাগিব
এতিয়া মানে ডাৱৰীয়া বতৰৰ কাৰণে দিছে এতিয়া বৰষুণটো হৈছে ইয়াত বৰষুণটো হোৱাৰ কাৰণে অলপ টেম্পাৰেচাৰটো ডাউন হৈ গৈছে সেইটো কাৰণে ভিতৰত পালটো মাৰিছে আপোনালোকে দেখা পাইছে আৰু যদি চিটুৱেশ্যনটো চাই ল'ব বেছিকৈ যদি টেম্পাৰেচাৰটো হৈ যায় বুডিঙত তেতিয়া এইটো অ'পেন কৰি দিব 200 পৰা বাল্ব দিব গেছ বৰ্ডাৰ চলাব নি গেছ বৰ্ডাৰ চলাব প্ৰয়োজন হ'লে ৰাতিলৈ গেছ বৰ্ডাৰ চলাব ৰ'জবিটত মানে টেম্পাৰেচাৰটো বেছি লাগে ৰ'জবিট পোৱালি হয় তাত টেম্পাৰেচাৰটো বেছিকৈ লাগে এনে কপ 400 বা কবৰ হ'লে বডিটো সিহঁতৰ বেছিকৈ গৰম থাকে মানে সেইকাৰণে হিটটো কম লাগে বাকীবিলাক পোৱালিক মানে হিটটো বেছিকৈ লাগে হিটটো বেছিকৈ লাগে এতিয়া মই পবিত্ৰ তামুলী তেখেতৰ ফাৰ্মত আহিলোঁ আৰু মই টেংকি ছেটৰ যিবিলাক ফিটিংছ লাগে সেইবিলাক মই লিষ্টখন দিলোঁ তেখেতক আৰু এইখন ফাৰ্মতে নিপুল টিংকাৰ ছেট ইনষ্টলেশ্যন কৰিম দীঘলটো কিমান আছে ফাৰ্মখনৰ 125 আছে 125 125 ফুট দীঘল আছে আৰু বহলটো 26 ফুট বহল আছে ইয়াত নিপুল টিংকাৰ ইনষ্টলেশ্যন কৰিম 4টা লাইন আপোনালোকে ভিডিঅ'টো পাব আৰু কেইদিনমানৰ পিছত আৰু নতুনকৈ যদি মোৰ চেনেলটো লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেখেতৰ ফাৰ্মখন আপোনালোকৰ আগত মই দেখাই দিছোঁ পকা খুঁটা দি পেলাই বনাইছে আপোনালোকে দেখা পাইছে মাজতো এইবিলাক পকা খুঁটা আছে ছাইডতো পকা খুঁটা আপোনালোকে দেখা পাইছে পাৰ্মানেণ্ট হিচাপত বনাইছে আৰু ছাইডৰ যোনটো হাইট এইটো 7 ফুটমান আছে মাজৰ চেণ্টাৰটো ক'ব গ'লে 14 ফুটৰ ওচৰা-ওচৰি মাজৰ চেণ্টাৰটো হাইট আছে আৰু টেংকি চাংখন আপোনালোকক দেখাই দিছোঁ এইখন টেংকি চাং বনাইছে আজাৰ কাঠ দি পেলাই বনাইছে তলৰ কাঠবিলাক আজাৰ আপোনালোকে দেখা পাইছে আৰু ওপৰৰ তক্তাটো আজাৰে নে বেলেগ কাঠ এইটো আজাৰ নহয় আলাইৰ কামত ইউজ হোৱা মানে ফৰ্মা কাঠ দিছে ওপৰটো আৰু তলৰ যোনবিলাক কাঠ দেখা পাইছে এইবিলাক চব আজাৰ কাঠ দিছে আৰু তেল দি ধুনীয়াকৈ একদম মানে কাঠবিলাক মাৰি থৈছে মবিল আৰু ইন্দ্ৰকোট মিক্স কৰি পেলাই মাৰিছে তেতিয়া পোকে নধৰে কাঠটোত সেইটো কাৰণতে আপোনালোকে দেখা পাইছে মবিল মাৰি দিছে তলৰ কাঠটো আৰু পকা খুঁটা দি পেলাই বনাইছে এইবিলাক 6 মজবুতকৈ বনাইছে চাংখন পানী চাংখন 13 ফুট দীঘল আছে 6 ফুট বহল আছে পানী চাংখন আপোনালোকে দেখা পাইছে আৰু পবিত্ৰ তামুলী ফাৰ্মখন এইখনে আপোনালোকে দেখা পাইছে তলৰ গ্ৰাউণ্ড লেভেলটো আপোনালোকে দেখা পাইছে ধুনীয়াকৈ লিপি মেলি চাফ চিকুণ কৰি এইবিলাক হোৱাইট ৱাছ কৰি থৈছে ক'ব গ'লে অলপমান ভেটিটো এতিয়া বাৰিষা কাৰণত পানী টানিছে এখন অকণমান জেগা নিচিনা হৈ আছে নিপুল টিংকাৰ ছিষ্টেম যেতিয়া ইনষ্টলেশ্যন কৰি ল'ব তেতিয়া পানী পেলাব নোৱাৰে ক'ব গ'লে ইয়াতকৈ ড্ৰাই থাকিব নিপুল টিংকাত পানীটো পেলাব নোৱাৰে ড্ৰাই হৈ যায় ভেটিটো এতিয়া মেনুৱেল টিংকাত চলাই আছিলে মেনুৱেল টিংকাত অলপ পানীটো পেলাই সেইকাৰণে অলপ ভেটিটো জেগা নিচিনা হৈছে তেখেতে মেনুৱেল টিংকাতে কৰি আছিলে আজি কিমান বছৰ হৈছে এইটো বাৰু মই সুধিম বাৰু তোমাৰ এতিয়া ফাৰ্ম কৰা কিমান বছৰ হৈ গ'ল 8 বছৰ হৈ গ'ল ন তেখেতৰ ফাৰ্ম কৰা এতিয়া 8 বছৰ হৈ গ'ল 8 বছৰ ৰানিং চলি আছে পল্ট্ৰি কৰি থকা কি কোম্পানী কৰি আছে এতিয়া ছগুনা ন প্ৰথমতে কি কোম্পানী কৰিছিল প্ৰথমবাৰ ছগুনা আজিলৈকে ছগুনা প্ৰথমবাৰ তেখেতে ছগুনাতে এগ্ৰিমেণ্ট কৰি পেলাই কণ্টেক্ট ফাৰ্মিং কৰি আছে এতিয়াও ছগুনাতে কৰি আছে আপোনালোকে গম পাইছে আৰু এইফালে এজোপা চাচি গছ আছে তেখেতৰ মানে ফাৰ্মৰ ভিতৰতে আপোনালোকে দেখা পাইছে সাঁচি গছ বৰ্তমান এই গছজোপা মাল আহি আছে ন মাল আহিছে মাল থকা গছ ক'ব গ'লে মাল মানে কি ভিতৰত মানে পোকে খাই দিয়ে খাই পেলাই কোলা কোলাকৈ ধৰে সেইটোৱে মাল বুলি কোৱা হয় সাঁচি গছৰ আৰু অসমৰ যোনটো মানে সাঁচি হয় ক'ব গ'লে সেইটো আপোনাৰ গোটেই ৱৰ্ল্ডত বিখ্যাত ক'ব গ'লে অসমৰ সাঁচি গছটো আপোনাৰ যিটো মাল হয় তাৰ পৰা ক'ব গ'লে কিছুমান অইল ওলায় তেল ওলায় কিছুমান সুগন্ধিযুক্ত আপোনাৰ বস্তু বনায় আৰু যোনটো আপোনাৰ ক'ব গ'লে সাঁচি কোলাকৈ যোনটো ওলায় সেইটো ক'ব গ'লে যেতিয়া মাল বহে যথেষ্ট মূল্যৱান হৈ যায় গছজোপা তেখেতে কাটিবলৈ বেয়া পালে গম দেখা পাইছে আপোনালোকে ফাৰ্মৰ ভিতৰতে আছে এইটো খুটাৰ দৰে হৈ আছে আপোনালোকক দেখাই দিছোঁ প্ৰায় কিমান দিছিলে 65 মান দিছিলে 65 দিছিলে তেখেতক মানে 65,000 টকা দিছিলে এইজোপা সাঁচি গছত তেখেতে নিদিলে এতিয়া ৰাখি থৈছে ক'ব গ'লে আৰু বাৰীত তেখেতৰ সাঁচি গছ আছে ক'ব গ'লে এই গছজোপা ক'ব গ'লে আৰু ডাঙৰ হ'ব আপোনালোকে দেখা পাইছে এতিয়া গোলাইটো কিমান ডাঙৰ হৈছে সাঁচি গছজোপা আপোনালোকেও যদি বাৰীত জেগা আছে তেতিয়া আপোনালোকে সাঁচি গছ লগাই থ'ব পাৰে এজোপত ক'ব গ'লে বহুত আপোনাৰ মূল্য হৈ যায় ক'ব গ'লে গছবিলাক সাঁচি গছটো লগাই থৈ দিলে যেতিয়া মাল আহি যায় আৰু এইটো ছাইডত মাল আহে প্ৰায় বেটিয়নী ছাইড হয় এইটো হয় নহয় জানো বেটিয়নী অকাগাঁৱে পৰিছে ন তোমালোকৰ অকাগাঁও বেটিয়নী অকাগাঁও হয় এইটো ছাইডত মানে সাঁচি গছত মাল আহে ক'ব গ'লে এতিয়া তেখেতৰ সাঁচি গছজোপা আপোনালোকক দেখালোঁ ফাৰ্মৰ ভিতৰতে ৰাখি দিছে আৰু ওপৰ ছাইডটোতো আৰু ওখ আছে 35+ আছে মানে গোলাইটোলৈ চাই পেলাই ক'ব পাৰি 35+ আছে মানে গছজোপা হাইটটো আৰু বন্ধুসকল ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ আৰু নেক্সট আপোনালোকে পাব এখন ফাৰ্ম যেতিয়া মই নিপুল টিংকাৰ ছেট ইনষ্টলেশ্যন কৰিম তেতিয়া ভালদৰে আপোনালোকক দেখাম এতিয়া ৰাখিছোঁ থেংক ইউ বাই বাই থেংক ইউ ফৰ ৱাচিং